সরকারে আমাক বিখুয়াই মারি পেলাও। পেটের কোথায় প্রাণ যার, আমরা কোনো কিছু সরকার তো পাওয়া যায় না। বিষ দিলে আমরা খুব আরাম পাই, পড়ে গেলাম একবার যে ফেলিলাম। এয়া পলয়ঙ্করী পানত সর্বস্বান্ত রাইজর আর্তনাদ। এই দৃশ্য হাইলাকান্দির। 72 ঘণ্টা জিলাখনত চলিল ভয়াবহ বানৰ তাণ্ডৱ। কাটাখাল আৰু ধলেশ্বৰী নৈৰ বাহনী পানীয়ে নিথৰুৱা কৰিলে 85,000 লোকক। হাইলাকান্দিৰ 55টা শিবিৰত আশ্ৰয় 33,169 জন লোকৰ। কিন্তু তিনিদিনে কোনো চৰকাৰী সাহায্য লাভ নকৰিলে এওঁলোকে। এয়া হাইলাকান্দিৰ লক্ষীবন্দৰত থকা বিএড কলেজৰ আশ্ৰয় শিবিৰৰ দৃশ্য। ভোকে লঘোণে এনেদৰেই হাহাকাৰ কৰিছে কণ কণ শিশু মহিলা সকলোৱে। চাউল ভি নাই মিলা, আটা ভি নাই মিলা, চিড়া ভি নাই মিলা, হম লোক তো খানা নাই খায়ে, হম লোক ভুকে পেট জ্বলতা হে, কুছ মিলতা নাই, হম লোক ইয়াঁ পর রোতা হে। একে অবস্থা জিলাখনৰ আন আন আশ্ৰয় শিবিৰ সমূহতো। লংকাৰ ফৰ্মাৰপাৰ অঞ্চলতো কপিলৰ বাহনী পানী সোমোৱাৰ ফলত সৃষ্টি হৈছে এক ভয়ংকৰ পৰিস্থিতিৰ। থাই চুবালি উত্তৰ লস্কৰ পথাৰ, ফৰ্মাৰপাৰ দৰ্জী ছিট, যমুনা ছিট দক্ষিণ লস্কৰ পথাৰকে ধৰি বহুকেইখন গাঁৱত শতাধিক পৰিয়ালৰ ঘৰ ভেটি এতিয়া পানীৰ তলত। ফলত মথাউৰিত আশ্ৰয় লৈছে বানাক্ৰান্তই। নাই পৰ্যাপ্ত আহাৰ, নাই বিশুদ্ধ খোৱা পানী। হাহাকাৰ কৰিছে ৰাইজে, কিন্তু মথাউৰিত আশ্ৰয় লোৱা ৰাইজৰ খবৰ ল'বলৈ আহৰি নাই ৰতা খুৰিয়াৰ, নাই বানাক্ৰান্তক উদ্ধাৰৰ কোনো বিভাগীয় ব্যৱস্থা। একেদৰেই পানী শুকাইছে যদিও স্বাভাৱিক অৱস্থা ঘূৰি অহা নাই কাৰ্বি আংলঙৰ হাওৰাঘাটলৈও। ভয়াবহ পানৰ ঢলে হাওৰাঘাটৰ গজালিপাৰ পণ্ডিতঘাটৰ 6 ঠাইত ছিঙিল মথাউৰি। অভূতপূৰ্ব জলপ্ৰলয়ত সৰ্বস্বান্ত হ'ল 1,000ৰো অধিক পৰিয়াল। কিন্তু হাওৰাঘাটতো ব্যাকুম চৰকাৰী বিভাগে বান সাহাৰ্যৰ নামত নামমাত্ৰ চাউল দাইল দিয়েই সামৰিলে দায়িত্ব। ইমিডিয়েট আমি আমাৰ বি এম ডাঙৰীয়াই নিজৰ ফালৰ পৰা চিৰা আৰু গুড় দিছে। ইফালে দপকাত নিউজ 18ৰ বাতৰিৰ পিছতহে গাল উৰিল প্ৰশাসনৰ। পুৱাৰে পৰা আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ বিগত দুদিনে কিদৰে অনাহাৰে দপকাত আশ্ৰয় শিবিৰত হাহাকাৰ কৰিছিল বানাক্ৰান্তই। নিউজ 18ৰ বাতৰিৰ পিছত অৱশেষত বানাক্ৰান্তক সাহায্য প্ৰদান কৰিলে হোজাই জিলা প্ৰশাসনে। দপকা মেমৰিয়েলত দপকা ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত চিৰা চাউল মিঠাই আদি প্ৰদান কৰা হ'ল বানাক্ৰান্ত ৰাইজক। কিন্তু প্ৰশ্ন হয়, বানাক্ৰান্তক পৰ্যাপ্ত সাহায্য প্ৰদানৰ বাবে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়াৰ পিছতো কিয় দায়িত্ব সহকাৰে সেই নিৰ্দেশ পালন কৰা নাই? সংশ্লিষ্ট জিলা প্ৰশাসন তথা বিভাগীয় কৰ্তৃপক্ষই এই ক্ষেত্ৰত নজৰ দিবনে মুখ্যমন্ত্ৰীয়ে? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।